বৰদেউচা সমন্বয়ক দশৰ্গে জিত কৰা সোঁৱৰণিত মোৰ প্ৰৱেশদ্বাৰ অসম মৰাণ সভা কেন্দ্ৰীয় বিংশতিৰ মহং অধিবেশন পলাম। তেতিয়াহ'লে ভিতৰলৈ সোমাই যাওঁ, কি হৈ আছে। মহং অধিবেশনে গাড়ী ফচিছে, বৰষুণ দিলে বতৰ বেয়া, গতিকে লৈ এনেকুৱা ধৰণৰ পৰিৱেশ হৈছে। পলাম ভিতৰলৈ সোমাই যাওঁ। খুব সুন্দৰকৈ মৰাণ সভাত আজি পৰম্পৰাগত খেৰি বাইদেউ খেৰি খেৰি গাই গাই গৈ আছে, গতিকে আমি গৈ আছোঁ। এতিয়া আমাৰ মৰাণ সমাজ আজি বিংশ প্ৰতিৰম মৰাণ অধিৱেশন মৰাণ সভাৰ অধিৱেশন তালৈ গৈ আছোঁ বৰ্তমান আমি। আচলতে মই এই কোনোদিন নুশুনি লাষ্ট ভিডিঅ'টো কৰি থৈ দিলোঁ, কাৰণ তাৰ কাৰণে কৰিলোঁ। গতিকে খুব সুন্দৰকৈ সিহঁতে গাইছে, গতিকে শুনিছোঁ, ভাল লাগিছে। আজি গীতটোৰ পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ, আহক। তেতিয়াহ'লে গৈ থাকোঁ মহং মৰাণ সমাজৰ বিংশ প্ৰতিৰম অধিৱেশনলৈ, বনাওক তেতিয়াহ'লে। সেয়া ভুৱন গাঁও পুতুমা মৰাণৰ দলটি আমাৰ মঞ্চত ইতিমধ্যে আহি আছে আৰু হাজিৰা দিবলৈ অনুৰোধ জনাইছোঁ। এয়া মৰাণ সমাজৰ খেৰি উবন চুকিলা গগৈ দলটো ভিডিঅ' কৰি ৰাখিছোঁ, গতিকে ভিডিঅ'টো দি দিছোঁ, ভিডিঅ' চাই থাকক। উবন গাঁৱৰ যি আইসকল দশমী মৰাণৰ দলটি পৰিৱেশন কৰিব চাই থাকক। Oh,
খুব সুন্দৰ মহানৱাজী খেৰি খুব সুন্দৰভাৱে সমাপ্ত কৰিলে, ধন্যবাদ।